কাৰে আমাৰ কিটচেনলৈ আপোনালোকক আদৰণি জনাইছোঁ। আজি মই বনাব লৈছোঁ ৰঙালাও ফুলৰ ফ্ৰাই। এয়া মই ফুলকেইটা ভালদৰে ধুই লৈছোঁ। এতিয়া মই বাতি এটাত বেচন 2 চামুচ দিছোঁ সৰু চামুচেৰে। এয়া মই চাউলৰ গুড়ি দি দিছোঁ। ইয়াতে নিমখ দিছোঁ 1 চামুচ, হালধি দিছোঁ 1 চামুচ, এয়া কাশ্মীৰী পাউডাৰ দিছোঁ আধা চামুচ, জিৰা আধা চামুচ দি দিছোঁ ইয়াতে। আৰু এইখিনি মই ভালদৰে মিক্স কৰাই ল'ম। এইখিনি মোৰ মিক্স হৈ গৈছে। এতিয়া মই পানীৰে এইখিনি ভালদৰে ফেটি ল'ম। একেবাৰে পানী নিদিব আপোনালোকে, নহ'লে এইখিনি বেছি পনীয়া হৈ যায়। ইয়াত মই আৰু অকণ পানী দিছোঁ যিহেতু মোৰ প্ৰয়োজন হৈছে ইয়াতে। এইখিনি মোৰ ভালদৰে ফেটি লোৱা হৈ গৈছে। এতিয়া মই ইয়াতে ফুলকেইটা দি দিছোঁ আৰু ভালদৰে লেটিয়াই লৈছোঁ। এইদৰে মই গোটেইকেইটা ফুলে ইয়াতে লেটিয়াই লৈছোঁ। এয়া মই কেৰাহীত ৰিফাইন অইল গৰম হ'বলৈ দি দিছিলোঁ। এতিয়া মই ইয়াতে ফুলকেইটা এটা এটাকৈ ধুনীয়াকৈ ফ্ৰাই হ'বলৈ দি দিম। মই এইখিনি কম জুইতে ভাজিছোঁ, তেতিয়াহ'লে ভিতৰৰ পৰাও ভালকৈ সিজি যায় আৰু খাবলৈও খুব ভাল হয়। এইখিনি মই এতিয়া সিজিব দিছোঁ প্ৰায় 3-4 মিনিট। এফাল ছাইড হৈ গৈছে। এতিয়া মই এইখিনি ধুনীয়াকৈ উল্টাই দিম। লাহে লাহে দিম মই এইখিনি যাতে ভাঙি নাযায়। এয়া মোৰ ফুলখিনি প্ৰায় হৈ গৈছে। এতিয়া মই এইখিনি প্লেট এখনত উলিয়াই লৈছোঁ। এয়া মোৰ ৰঙালাও ফুলৰ পকৰা হৈ গৈছে। এইখিনি গৰম